উন্নত জাতৰ বগৰীৰ খেতিৰে স্বাৱলম্বী হৈছে গোৱালপাৰা জিলাৰ দুধনৈৰ এগৰাকী যুৱক। আৰু এই যুৱকগৰাকীৰ খেতিৰ পথাৰত মই উপস্থিত আছোঁ, য'ত বগৰী খেতি কৰিছে। সেই বগৰী খেতিত মই উপস্থিত আছোঁ, লমে লমে ফুলিছে বগৰী, সেই দৃশ্য দেখুৱাম। এয়া খাইলাক আপেলৰ দৰে বগৰী, দেখিবলৈ আপেলৰ যেন লাগে কিন্তু এয়া আপেল নহয়, আপেল বগৰী বুলি কোৱা হয়। আৰু সেই আপেল বগৰী আৰু থাইলেণ্ড বগৰী খেতিত ইতিমধ্যে স্বাৱলম্বী হৈছে। দুধনৈ নিকটৱৰ্তী ছটমাটিয়াৰ এগৰাকী কৃষি উদ্যমী যুৱক অংকুৰজ্যোতি ৰাভা, আৰু অংকুৰজ্যোতি ৰাভাই প্ৰায় 100 জোপা বগৰী খেতি কৰিছে। আৰু সেই দৃশ্য দেখুৱাই গৈছোঁ, উপাৰ্জন লাভ কৰিবলৈ সক্ষম হ'ব। প্ৰথমতে ইউটিউবত চাই তেওঁ খেতি বগৰী খেতি কৰাৰ মনোনিৱেশ কৰিছিল, আৰু তাৰপিছতে 100 জোপা গছপুলি বগৰী খেতি ৰোপণ কৰিছিল, আৰু তাৰপিছত এতিয়া উৎপাদন লাভ কৰিবলৈ সক্ষম হৈছে। আৰু সেই কৃষি উদ্যমী যুৱক অংকুৰজ্যোতি ৰাভাৰ বগৰী খেতিৰ দৃশ্য দেখুৱাই গৈছোঁ। এয়া বগৰী আপেল বগৰীৰ খেতি লমে লমে ফুলিছে আৰু ইতিমধ্যে উপাৰ্জন কৰিবলৈ সক্ষম হ'বহি। সেই সমগ্ৰ দৃশ্য দেখুৱাই গৈছোঁ। ছটমাটিয়াৰ কৃষি উদ্যমী যুৱক শংকৰজ্যোতি ৰাভাই এইবেলি 100 জোপা বগৰী খেতি কৰি ইতিমধ্যে উৎপাদন লাভ কৰিছে, আৰু কিছুদিনৰ পিছতে তেওঁ বজাৰত মুকলি কৰি দিব এই উৎপাদিত বগৰী ফল। আৰু অংকুৰজ্যোতি ৰাভা আছে, মই জানিবলৈ চেষ্টা কৰিম যে কেনেকৈ খেতি কৰিবলৈ আৰম্ভ কৰিলে। অংকুৰজ্যোতি কেতিয়াৰ পৰা আৰম্ভ কৰিলে? এইটো মোৰ ইয়াতে দুটা জাত আছে, কাশ্মীৰী ৰেড আপেল আৰু এটা আছে থাইলেণ্ড গ্ৰীণ। মই 2021 চনৰ মাৰ্চ মাহত পুলিটো ৰোপণ কৰিছিলোঁ। তো যোৱাবাৰ এইবাৰ মোৰ দ্বিতীয় বছৰ হয়, যোৱাবাৰো ভালেই উৎপাদন পাইছোঁ আৰু এইবাৰো হ'ব, অলপ লেট হ'ব, এইবাৰে দেৰি হ'ব, তাৰমানে বতৰৰ কাৰণে ফলখিনি অকণমান ডাঙৰ হ'ব জনা নাই। উৎপাদন হৈছে, বজাৰত মুকলি কৰিব পৰা হোৱা নাই, মোটামুটি এসপ্তাহমান লাগিব। যোৱাবাৰ মোটামুটি 70,000 পাইছোঁ 100 ডাল গছত। খৰচ মোৰ 20-25 হাজাৰ টকা গৈছে। পুলিটোতো ৱেষ্ট বেংগলৰ পৰা অনা হৈছিল। প্ৰথমতে মই ইউটিউবত চালোঁ, ইউটিউবত চাই দেখিলোঁ যে মানে কম সময়ৰ ভিতৰত এটা লাভজনক খেতি হয় বগৰী খেতি। তো মই পুলিখিনি সংগ্ৰহ কৰিলোঁ, সংগ্ৰহ কৰি ৰোপণ কৰিলোঁ আৰু কি। থাইলেণ্ড বগৰী আৰু আপেল, কাশ্মীৰী ৰেড আপেল কিমান টকাকৈ বিক্ৰী কৰা? পাৰ কিলো 100 টকা। হ'ব, মোটামুটি এসপ্তাহ পিছত হৈ যাব। আমি যদি চাওঁ এইবুলি এইবছৰ তেনেকৈ থাকিব 50-60 হাজাৰ টকা থাকিব। মানে ইয়াৰ বাহিৰে আৰু বেলেগ খেতি কৰা নাই? বেলেগ খেতি মোৰ 1 বিঘা পুখুৰী আছে, ফিচাৰী আছে। এইবাৰ আৰু বঢ়াম খেতিটো, বগৰী লগাম, বগৰী আৰু অমিতা ভাবিছোঁ। মাটি প্ৰস্তুতি চলি আছে বৰ্তমান, মাৰ্চ এপ্ৰিলত হৈ যাব, পুলি লগোৱা হ'ব। বহুত যুৱকে খেতি নকৰে, বাহিৰত যোৱাতকৈ মাটি বহুতখিনি আমাৰ ইয়াতে মাটি পৰি থাকে, তো বাহিৰত যোৱাতকৈ ইয়াতে ঘৰত থাকি ঘৰৰ কামো কৰা হয়, লগতে খেতিটো বহুত টকা পাব পাৰি, বাহিৰত যোৱাৰ দৰকাৰ নাই। হয়, এয়া আছিল অংকুৰজ্যোতি ৰাভা, কৃষি উদ্যমী যুৱক। আৰু এই কৃষি উদ্যমী যুৱক অংকুৰজ্যোতি ৰাভাই বাহিৰলৈ কৰ্মসংস্থাপন বিচাৰি নগৈ নিজৰ ঘৰতে থাকি নিজৰ প্ৰতিত মাটিত 100 জোপা থাইলেণ্ড বগৰী আৰু আপেল বগৰী, কাশ্মীৰী আপেল বগৰী তেওঁ ৰোপণ কৰিছে। আৰু এইবেলি দ্বিতীয় বছৰ, যোৱা বছৰ তেওঁ খেতি উপাৰ্জন কৰি লাভ কৰিবলৈ সক্ষম হৈছে। আৰু এইবেলিও 100 জোপা আপেল বগৰী আৰু থাইলেণ্ড বগৰী ৰোপণ কৰিছে আৰু ইতিমধ্যে ফল উৎপাদন পাইছে কিছু। আৰু এসপ্তাহৰ পিছত তেওঁ বজাৰলৈ মুকলি কৰিব এই বগৰী। আৰু এনেদৰে দেখিবলৈ পোৱা গৈছে কৃষি উদ্যমী যুৱক অংকুৰ ৰাভাই খেতি কৰি নিজৰ ভৰিত নিজৰ থিয় হ'বলৈ সক্ষম হৈছে।
আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।